মোর কি যে দুৰ্ভাগ্য ৰাজধনত মত্ত হৈ চিৰদিন কাল কটাব লগা হৈছে কিন্তু আজি পৰ্যন্ত মোর জন্মদাতা পিতা কোন দেখিবলৈ নাপালো এদিন এক মুহূর্তর কারণেও মোর পিতার চরণ বন্দনা কৰিবলৈ নাপালো শাস্ত্ৰত কৈছে পিতা স্বর্গ পিতা ধর্ম পিতায়ে পরম তপ ভিতরি প্রতিমা পণ্যে পিয়ন্তে সর্ব দেবতা তেনেস্থলত মই যদি এই শাস্ত্ৰৰ বচন ফাঁকিৰে পিতৃৰ চৰণ বন্দনা কৰিবলৈ নাপাও তেন্তে মোৰ এই জীৱনৰ সাৰ্থকতাই বা ধিক মোৰ হতভগা পপিয়া জীৱন ধিক মোৰ ৰাজধন যি পিতাৰ আদেশত পৰশুৰামে আপোন ভাতৃক কৰিছিলে মুণ্ডছেদ যে পিতাৰ আদেশত শ্ৰী ৰামচন্দ্ৰই খাটিছিল বনবাস তেনে পিতা কিয় মোৰ ভাগ্যত নহল দৰ্শন হে প্ৰভু মই জন্মান্তৰে কি এনে কুকৰ্ম কৰিছিলো যাৰ বাবে তুমি মোক পৃথিৱীৰ সকলো সম্পদ দিও পিতৃ পদ দৰ্শনৰ পৰা বঞ্চিত কৰিলা কিয় প্ৰভু কিয় তুমি মোক বঞ্চিত কৰিলা আনন্দৰ দিন ও আই তোমার পুত্ৰই পাণ্ডৱৰ যজ্ঞ কৰিছে বন্ধন পাণ্ডৱৰ যজ্ঞ তই কৰিলি বন্ধন ও আই পাণ্ডৱৰ যজ্ঞ মই কৰিছো বন্ধন কপালতে লিখা আছে বিজয় পত্ৰ অশ্বমেধ মহাযজ্ঞ আয়োজন কৰিছে ৰাজা যুধিষ্ঠিৰে যজ্ঞৰ অশ্ব ৰক্ষক অৰ্জুন ধৰণীৰ শ্ৰেষ্ঠ ধনুধৰ সেই হেতু আই পঠাইছো সমাচাৰ মই অৰ্জুনৰ সমে যদি এই বপ্পু বাহনৰ আতিথ্য গ্ৰহণ কৰে তেন্তে অশ্ব দান পাব অন্যথা বিনা যুদ্ধে মই অশ্ব নকৰিম প্ৰদান পাৰ্থৰ কহমে তই কৰিবি সমৰ ও আই পাৰ্থৰ নামত তোমাৰ পুত্ৰ কদাপিতো হোৱা নাই সংশয় আশীৰ্বাদ কৰা আই দিও যাতে মই যোগ্য পুৰস্কাৰ সেই তৃতীয় পাণ্ডৱক ক্ষান্ত হ অবুধ সন্তান উন্মাদ নহবি তই পাৰ্থৰ সমে তই পিতৃৰ সমে
তই ৰণ কৰি তই কিয় মহাপাপত ডুবিব খুজিছ পিতৃ কাৰ পিতৃ আই বাছা মোৰ পিতৃ কোন বাছা অধৈৰ্য নহবি বাছা অধৈৰ্য নহবি তই পাৰ্থৰ নন্দন তই পাণ্ডৱ বংশৰ কি কলাই অসম্ভৱ পাৰ্থৰ নন্দন মই পাণ্ডৱ বংশৰ বাছা এই কথা আই মোৰ নহয় বিশ্বাস বাছা কোৱা হেৰা মন্ত্ৰীবৰ কোৱা হেৰা বৈ মাতৃ জননী কিবা দৰে হস্তিনাৰ পৰা আহি তৃতীয় পাণ্ডৱে মণিপুৰত পুত্ৰৰূপে লাভ কৰিলে মোক কিবা দৰে জননীকে মোৰ পত্নী ৰূপে লাভ কৰিলে তৃতীয় পাণ্ডৱে এই কথা মোৰ নহয় বিশ্বাস আচৰিত নহবা ৰাৱণ মই কওঁ শুনা তব জন্মৰ কাহিনী মন্ত্ৰীবৰ 16 বছৰ পূৰ্বে তীৰ্থ ভ্ৰমণৰ হেতু ধনঞ্জয় আহিছিল মণিপুৰ ৰাজ্যত অজানো লম্বিত বাহু বিশাল বদন দেখি চিত্তভানু পিতামহে সমবিলে চিত্ৰাংগদাক অৰ্জুনৰ হাতত মাত্ৰ এবছৰ কাল বাস কৰি ধনঞ্জয় গুচি গ'ল হস্তিনাপুৰলৈ তেওঁৰেই ঔৰসত চিত্ৰাংগদাৰ গৰ্ভত জন্ম হ'ল আপোনাৰ সেইহেতু মহাৰাজ বাৰে বাৰে মই কৰিছিলোঁ অনুৰোধ যজ্ঞৰ অস্ত্ৰ অৰ্পণৰ হেতু নামানি এই বৃদ্ধৰ বচন আহ্বানিলে মহাৰণ পিতৃৰ লগত মন্ত্ৰীবৰ সপোন যেনে লাগিছে মনত ভাবিছিলোঁ মোৰ পিতা কোনোবা সৰগৰ দেৱতা কিন্তু আজিহে জানিব পাৰিলোঁ মোৰ পিতা ধনঞ্জয় কুন্তীৰ নন্দন সপোন নহয় বাছা সঁচাকৈ পিতৃটোৰ বীৰ ধনঞ্জয় বাছা সঁচাকৈ ভাগ্যৱান তই তোৰ সমান ভাগ্যৱান নায়েই এই ধৰাৰ পক্ষত যা বাছা পাণ্ডৱৰ যজ্ঞ অস্ত্ৰ সমাপন কৰি পিতৃৰ পদত পাণ্ডৱৰ যজ্ঞ অস্ত্ৰ তই কৰ সমাপন এনে কথা নকবা জননী হ'ব পাৰে তৃতীয় পাণ্ডৱ জন্মদাতা মোৰ সেই বুলি মই পাৰ্থৰ পদতে প্ৰণিপাত কৰি যজ্ঞৰ অস্ত্ৰ মই নকৰোঁ সমাপন এই কাম মোৰ দ্বাৰা নহ'ব সম্ভৱ যদি হয় প্ৰকৃততে জন্মদাতা তৃতীয় পাণ্ডৱ মোৰ তেন্তে সমৰ ক্ষেত্ৰত দিম পিতৃৰ চৰণ বন্দনা তেন্তে তই পিতৃৰ সমেত কৰিবি সমৰ যদি এই কথা শুনে জগতে আহিব কলংক সানিব তোৰ ক্ষতিৰ নামতে অধৈৰ্য নহ'ব বাছা শুনা যদি মাটিৰ বচন আত্মসমাপন কৰা পিতৃৰ পদত বাছা নহয়তো লজ্জাৰ বিষয় পিতা পুত্ৰ হৈ সন্মিলিত আনন্দ প্ৰকাশ কৰা মাতৃক তোমাৰ মোৰ এই চকীৰ হিমাদ্ৰী সদৃশ হোৱা নাই অৱনত কাৰোৰে পদত তেনেস্থলত মই অচিনাকি পাৰ্থৰ পদত
কিবা দৰে বিকৰ্জনে দিওঁ মোৰে বিজয় গৌৰৱ আই এই কাম মোৰ দ্বাৰা নহ'ব সম্ভৱ সেইবাবে চিন্তা নকৰিবি বাছা তই পিতৃৰ কাষলৈ গৈ পিতৃৰ অনুভৱ তেতিয়াহে বুজিবি যেতিয়া পিতৃয়ে তোক ধৰিব সাৱটি অস্ত্ৰজনে তিয়াব তোৰ সমগ্ৰ শৰীৰ যা বাছা নকৰিবি পলম যা তই পিতৃৰ কাষলৈ তাৰ বাবে মোৰ কোনো আক্ষেপ নাই আই কিন্তু লাগিছে সংশয় মনত যদি পাৰ্থৰ পদত যজ্ঞ অশ্ব সমাপন কৰি চিনাকি যদি দিওঁ নিজকে পুত্ৰ বুলি তেতিয়া যদি তৃতীয় পাণ্ডৱে কা পুৰুষ বুলি মোক কৰে অপমান আৰু আই খানি দিয়ে তোমাৰ নামত যদি খানি দিয়ে কলংক যদি তোমাৰ নামত কিবা দৰে মই কৰিম সহ্য তাৰ বাবে তই অলপো চিন্তা নকৰিবি বাছা যা তই এতিয়া পিতৃৰ কাষলৈ যা বাছা হে পিতা নাজানি অধম পুত্ৰই কৰিলো অপৰাধ যজ্ঞ ৰস্য বন্ধন কৰি ক্ষমা কৰা পুত্ৰক তোমাৰ যজ্ঞ অশ্য সমৰ্পণ কৰিলো তোমাৰ পদত ক্ষমা কৰা পিতা নিজ পুত্ৰ বুলি সমৰ্পিছা যজ্ঞ ৰস্য মোৰ পদত তাৰ বাবে মই লভিছো সন্তোষ পিতা কিন্তু কোন কাক তুমি পিতা বুলি কৰিছা সম্বোধন প্ৰভুবাহন নাম মোৰ জন্ম মোৰ চিত্তভানু কন্যা চিত্তাংগদা গৰ্ভ বীৰ শ্ৰেষ্ঠ পাৰ্থৰ ঔৰসত কি তুমি মোৰ পুত্ৰ তুমি এই পাৰ্থৰ পুত্ৰ পিতা কিয় অসম্ভৱ কথা কৈছানিপতি ভালদৰে নাজানি এই পাৰ্থৰ পৰিচয় কিয় তুমি কলংক সানিব খোজা এই পাৰ্থৰ নামত নহয় পিতা নকৰিবা চালনা তুমি নকৰিবা বঞ্চিত মোক পিতৃপদ কমলৰ পৰা যদি যজ্ঞ ৰস্য বন্ধন কৰাটো হৈছিল মোৰ অপৰাধ তেন্তে শাস্তি দিয়া মোক তোমাৰ শাস্তি মই সকলো লম শিৰ পাতি অচিনাকি নহয় পাৰ্থ সত্য কথা পিতৃ তুমি এই মণিপুৰ নিপতি মনত পৰেনে বাৰু তোমাৰ 16 বছৰ পূৰ্বে তীৰ্থ ভ্ৰমণৰ হেতু আহিছিলা মণিপুৰ ৰাজ্যত চিত্তভানু নিপতিয়ে সমৰ্পিছিল চিত্তাংগদাক তোমাৰ হাতত তোমাৰ এই ঔৰসত চিত্তাংগদাৰ পবিত্ৰ গৰ্ভত জন্ম এই বব্ৰুবাহনত স্বাৰ্থ পবিত্ৰ মন্ত্ৰী নুশুনাবা এনে মোকে ক্ষীণিত বচন নপৰে মনত মোৰ সেই পূৰ্বৰ কাহিনী মিছা অপবাদ নাখানিবা এই পাৰ্থৰ নামত অপবাদ নহয় পিতা চিত্তাংগদা জননী মোৰ তুমি এই জন্মদাতা পিতা বাৰে বাৰে পিতা বুলি কলংক নাখানিবি এই পাৰ্থৰ নামত প্ৰকৃততে তই মোৰ পুত্ৰ হোৱা হলে ৰণৰ ভয়ত সমৰ্পণ নকৰিলি যেন যজ্ঞ ৰস্য মোৰ পদত
কোন হেৰ নীলাজ তই মোৰ পুত্ৰ হোৱা হলে ধনু ধৰি ক্ষত্ৰিয়ৰ দৰে দিলেহিহেঁতেন পৰিচয় তই পাৰ্থৰ পুত্ৰ বুলি বীৰৰ সন্তান তই নহয় কদাপি কাপুৰুষ ভীৰু তই অধম পুত্ৰ কাৰোবাৰ নহয় পিতা ৰণৰ কাৰণে অলপো ভয় নাই এই মনিধ্বজ নৃপতিৰ মাতৃ আজ্ঞা পালন কৰি পঞ্চৰত্ন পাইত ঐক্যলৈ চৰণ সেৱা কৰিছোঁ পিতা পুত্ৰ যুদ্ধ কৰা মহাপাপ বুলি যজ্ঞ ৰহস্য সমৰ্পণ কৰিছোঁ তোমাৰ পদত মূৰ্খ পাৰ্থৰ আগত আজি তোৰ ভাল ধৰ্মলৈ পৰিল মনত পিতা বীৰ ধনঞ্জয় আছিলো নীৰৱে শুনি কবি এই নৃপতিৰ কথা সন্দেহ মোৰ জাগিছে পানত দেখি এই নৃপতিৰ আলৈ আঠানি হয়তো ভুল হ'ল তোমাৰ সেই সোণোৱালী যৌৱন কালত নপৰে মনত মোৰ এই পূৰ্বৰ কাহিনী দাদা তুমিতো জানা ভালদৰে ভীমৰ এই কঠুৱা হৃদয়ত দয়া ময়া নাথাকে সমুলি জীৱনত কান্দিছিলো দুদিন কান্দিছিলো ভাই পুত্ৰ মোৰ অভিমন্যু মৰিছিল যিদিনাই আৰু সেইদিনাই কান্দিছিলো মই আৰু ভাই ঘটগছ ৰণত পৰিছিল যিদিনা আৰু ভাই সেইদিনা দেখি সেই নৃপতিৰ কোমল বৰণ হিয়াই মোৰ ঢাকুৰি কান্দিব লাগিছে নুবুজিলো মই ইয়াৰ কৌতূহল কি ভাই মোৰ অৰ্জুন দাদা ভালদৰে পেলোৱা মনত তোমাৰ সেই পূৰ্বৰ কাহিনী কিয় এনে কথা কৈছা দাদা ত্ৰিভুৱন বিজয়ে বীৰ ধনঞ্জয়ক ভাবা নেকি তুমি অপবাদী বুলি ৰাজ চক্ৰৱৰ্তীয়ে পাণ্ডৱ বংশত লগতে সম্বন্ধইতো নিজ বংশৰ নিজ বুলি নকবা হেৰা তৃতীয় পাণ্ডৱ ৰূপে গুণে বলে বিদ্যে কোনো গুণে কম নহয় ৰাজা মনিধ্বজ চিত্তভানু নৃপতিয়ে যিদিনা তোমাক চিতাংগদা কৰিছিল সমৰ্পণ সেইদিনা তুমি কিয় কৰিছিলা গ্ৰহণ নিজৰ চৰিত্ৰ থাকি বীৰ বুলি আৰ্য বুলি পৰিচয় দিবলৈ তোমাৰ লাজ লগা নাই শান্ত হোৱা হে সেনাপতি মহাৰাজ পুত্ৰৰ আগত পিতৃকে নকৰিবা অপমান বাৰে পিতা বুলি কলংক নাখানিবি এই পাৰ্থৰ নামত কৰিবা চিত্ৰাংগনা কাৰ বা পুত্ৰ তই কোন পুৰুষৰ কুলৰ বৰ্ণনাই তোৰ অলপ বিশ্বাস মিছাতেই নৃপতি আখ্যা তই কৰিছ ধাৰণ আদৰ্শ কুলাংগাৰ তই মোৰ সন্মুখৰ পৰা পাৰা মানে ভাগ্যৱান হাৰা পাৰা মানে কৰা তিৰস্কাৰ কিন্তু পিতা এদিবাৰ কোৱা মোক তব পুত্ৰ বুলি আদৰ্শ কুলাংগাৰ বাৰে লাশ পায়ুৰো লাশ থৰে নহল সমলি চাহেৰা নীলাশ বৰ্বৰ পদাঘাত কৰ তোৰ সেই পুত্ৰ ধনঞ্জয় কোন কতে তুমি পদাঘাত কৰিলা মোৰ উন্নত শিৰ চাই যোৱাই এবাৰ পুত্ৰ
রক্তর বিলাই তোমার আদেশক মানি দাম্ভিক পাৰ্থক্য অৰ্পণ কৰিছিলো মই যজ্ঞ ৰস কিন্তু এই দুরাচার তৃতীয় পাণ্ডবে তোমাকো করি অপমান পদাঘাত করিলে মোর উন্নত কিরণ মহারাজ এইয়া তুমি কি কাম কৰিলা পাৰ্থ এনেহেনি বিনীত পুত্ৰৰ শিৰত পদাঘাত কৰি তুমি উচিত কাম নকৰিলা শুনা পাৰ্থ এইয়া পদাঘাত কৰা নাই তুমি পুত্ৰৰ শিৰত পদাঘাত কৰিছা তুমি শত শত মণিপুৰবাসীৰ শিৰত শুনা পাৰ্থ ইয়াৰ উচিত শাস্তি তুমি ভুগিব লাগিব কদাপিও নিস্তাৰ নাই এই ব্ৰহ্মবাহনৰ হাতত শুনা পাৰ্থ মণিপুৰ সেনাপতিৰ সন্মুখতে